আৰু ঐতিহাসিক পৰম্পৰা ৰক্ষা কৰি আজি পুনৰ অনুষ্ঠিত হ'ব আহতগুৰি মৌজুজ উচ্চতম ন্যায়ালয়ে নিষেধাজ্ঞাৰ পাছত স্থগিত হৈ থকা মৌজুজে আজি পুনৰ আমোদ দিব অসমীয়াক মৌজুজত কেন্দ্ৰ কৰি এতিয়া ব্যস্ত হৈ পৰিছে আহতগুৰিবাসী ঐতিহাসিক পৰম্পৰা ৰক্ষা কৰি আজি মাঘৰ পহিলা দিনটোত কিছু সময় পিছতে গুণা ম'হৰ যুঁজত কঁপি উঠিব আহতগুৰি মৌজুজাবলৈ সাজু হৈছে ম'হৰ গোৱালসকল আহতগুৰিৰ লক্ষ্মীনাথ বেজবৰুৱা ক্ষেত্ৰত আয়োজিত হোৱা মৌজুজৰ মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ কৈছো যে নিষেধাজ্ঞা আঁতৰিল গতিকে নিষেধাজ্ঞা আঁতৰাৰ পিছত এতিয়া ঐতিহাসিক মৌজুজ অনুষ্ঠিত হ'ব আজিৰ দিনটোত আৰু আজি তাকে লৈ যিহেতু এটা ব্যস্ততা আছে আহতগুৰিত ব্যস্ততা আছে আৰু ন বছৰৰ মূৰত আহতগুৰিত ঐতিহাসিক মৌজুজ হ'ব অৱশ্যে নিষেধাজ্ঞাৰ পিছতো কিছু কিছু ঠাইত বা আহতগুৰিতো মৌজুজ হৈছিল যদিও সেয়া আচলতে আৰক্ষী বা প্ৰশাসনৰ পৰা লুকুৱাই কৰিবলগীয়া হৈছিলে গতিকে তাতে তেওঁলোকে যথেষ্ট বাধা আহি পৰিছিল আৰু এতিয়া যেতিয়া নিষেধাজ্ঞা আঁতৰিল আৰু অনুমতি সাপেক্ষে তেওঁলোকে আজি মৌজুজাব গতিকে যেতিয়াৰ পৰা এই ঘোষণা কৰা হৈছে তেতিয়াৰ পৰা তেওঁলোক সাজু হৈ আছে আৰু আজি সেই প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে SOP আছে সেই SOP মতে আটাইখিনি কৰা হ'ব আৰু যিকেইখন পথাৰত অৰ্থাৎ আমি কৈছোঁৱেই যে আহতগুৰিয়ে হওক বা যিকেইখনত পূৰ্বৰে পৰা হৈ আহিছিলে সেইসমূহতে হ'ব নতুনকৈ কোনো পথাৰত মৌ যুঁজোৱা নহ'ব বুলি ইতিমধ্যে সেই SOPত উল্লেখ কৰা হৈছে গতিকে সেই ঐতিহাসিক স্থানতে মৌ যুঁজোৱা হ'ব আৰু আজি আমি দেখুৱাম যেতিয়া আমি আৰম্ভ হ'ব বা সেই সময়ছোৱাত বা মুখ্যমন্ত্ৰীগৰাকী গৈ উপস্থিত হ'ব আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ ন বছৰৰ মূৰত আহতগুৰিত ঐতিহাসিক মৌ যুঁজ হ'ব আজি সকলো ইতিমধ্যে প্ৰস্তুত হৈছে সাজু হৈছে ২০ জানুৱাৰীত